আহি আছো টুলগেটটো মানে পেৰগেটতে পাওঁ মই অৱস্থা আৰু তাৰ গাড়ীখন মই ঠক মানে পাৰ হৈ পেলাই আহিছোঁ পাৰ হোৱা নাই মানে পইচাটো কাটি দিছে আমাৰ কাৰণৰ পৰা সেইপৰা এই মোবাইলৰ পৰা ফাৰ্ষ্টতে পইচা কাটা হৈ গ'ল মই ওলাই গুচি আহিম তেন্তে আপোনাৰ এই বেগেটে পাঁচজন পেলাই দিছে এতিয়া গাড়ীখন যেতিয়া মানে ধৰক 50% ওলাই গুচি আহিল তেতিয়া লাগিলে অকণমান মানে ধৰক হেৰি হৈছে এই বেকা হৈছে তাই মোক যে মই গাড়ী ৰখাই দিলোঁ পইচা বেগ কৰ বোলো মই কেনেকৈ বেগ কৰিম এইটো আপোনাৰ গাড়ী পাঁচজন লাগি আছে গাড়ীত আৰু মোক পইচা কাটি দিলে একাউণ্টৰ পৰা মোৰ গ্লাছখন ভাঙি যোৱা হ'লে কয় আপুনি গাড়ী পৰা নামক কয় নহ'লে আপোনাক পিটন দিম বোলো আপোনাক মোক কি কাৰণে পিটন দিব মই পইচা দিছোঁ তো পইচা দিয়া পিছত আপোনাক মোক হেৰি কাটিব এয়া মাৰিব কৈছে না কৈছে আপুনি হেৰি কৈছে এই আমাৰ কথা মানা নাই বোলে কেনেকৈ আপোনাৰ কথা মানা নাই বোলে পইচা মই দিছোঁ চাওক আপোনালোকে তাৰ কৈ ফাৰ্ষ্টেখন মই দেখুৱালোঁ বোলে এখন ফাৰ্ষ্টে চাওক পইচাও আছে বোলে একাউণ্টত চাওক মই মোবাইল এয়া চাওক এইটো আপোনাৰ হেৰি দিছোঁ এই ফাৰ্ষ্ট টাইগ আপোনাৰ মই মেছেজ দেখুৱাই দিছোঁ তেওঁলোকে নামানে তাৰমানে পিছত পাই পেলাই লৈছে লৈ পেলাই আপোনাৰ মোৰ মাৰি মাৰি পঠাইছে মাৰি দিওঁতে আপোনাৰ ধৰক এই মই ইয়াত লাগি চাওক ইয়াত লাগিছে পিছত আকৌ আপোনাৰ এই হাতত লাগিছে এই হাত ফুলি গৈছেগৈ তাৰপিছত মই আপোনাৰ চাইড গ্লাছখন ভাঙি গৈছেগৈ তাৰপৰা যেতিয়া মানে তেওঁলোকে বেছি গৰম হৈছে মই গাড়ীখন লৈ পেলাই আহি মই ডবগাঁওখনত আহি পেলাই মই ইয়াত আহিছোঁ মই তেওঁলোকক কৈছোঁ এজাহাৰখন দিছোঁ যে চাই এতিয়া কি বৃহত ব্যৱস্থা লয় আপোনাৰ নামটো কি মোৰ নামটো মোহাম্মদ ইবাদুৰ ৰহমান সেইদিনাখন সেই আমি ছাতিটো ইয়াত ৰখা আছিলে সি ছাতি ছাতিটো লৈ গৈছে তাক সোধাৰ পিছত সি একো নকয় সি কয় সি দেখা নাই চাবুদ্দিন পিছত আমি চি চি টিভি কেমেৰা চেক কৰাৰ পিছত গম পাইছোঁ যে ছাতিটো সিয়ে নিছে দেখা দেখাইছে ভিডিঅ' ফুটেজ আছে আমাৰ তাত এতিয়া চাবুদ্দিন কোন চাবুদ্দিন টুলৰ ইনচাৰ্জ বোলে যেতিয়া হয় তেতিয়াই সি কাজিয়া লগায় যিমানবাৰ কাজিয়া হৈছে টুলত সিয়ে কাজিয়া লগাইছে অকল তাৰ চিফ্টতে কাজিয়া হয় ড্ৰাইভাৰক মাতে কলাৰত ধৰি লয় ড্ৰাইভাৰক নমাই মেলি যেতিয়া আমাৰ সন্মুখতো বহুতবাৰ এনেকৈ কৰিছে সি যেতিয়া হয় তেতিয়াই সি মাৰপিট সিয়ে মাৰপিট লগায় কিয় কৰে মাৰপিটবোৰ জানো সি দাদা দাদাগিৰি কৰে তাৰ ডনগিৰিৰ কিবা হেৰি দেখাব বিচাৰে সি ইয়াত চেয়াৰ আৰু ছাতিটো ইয়াতে থোৱা আছিল তাৰপিছত আহি কিনে মই ৰাতিপুৱা তাক খুদিলোঁ যে ছাতিটো ক'ত গ'ল ইয়াৰ পৰা ছাতিটো কোনে হেৰালি নেকি আঁতৰালি নেকি তাৰপিছত সি একো কোৱা নাই তাৰ যিমান মানুহ আহিছিল আছিলে তাতে সবকেইটাক খুদিলোঁ তাৰপিছত একো কোৱা নাই আমি ছাতি 10টা বাজি গ'ল ছাতি ওলোৱাই নাই পিছত কেমেৰা চিটি চিটিবোৰৰ কেমেৰা চেক কৰিলোঁ তাৰপিছত ইয়াতে ওলালে মানে সি ইয়াৰ পৰা উঠাই লৈ কিনে ক'ত লৈ লুকাই ৰাখিছে মানে সি চুৰি কৰি লৈ যাব সেইটো কাৰণে সি লুকাই ৰাখিছে সেইটো কাৰণে সি একো কোৱা নাই তাক ক'লে নগ'লে আৰু মানে ছাতিটো সি মাৰিলে হয় চি চি টিভি কেমেৰা চেক কৰাৰ পিছত সি ধৰা পৰিলে মানে সেই ছাতিটো উঠাই লৈ গৈছে পিছত ছাতি আমি সেই বেলেগ মানুহে তাৰ সিহঁতৰ বেলেগ মানুহে ওলাই দিছে ছাতিটো লেফ্টিনৰ কোনটো ছাইডত সোমাই থৈছিলে তাৰপিছত তাৰ পৰা সিহঁতে ওলাই দিলে ইয়াত বেলেগ জেগাৰ মানুহ আছিলে ঢোলত তাকে যিবিলাক বেলেগ জেগাৰ মানুহ বাহিৰা মানুহ সেইবিলাকে ওলাই দিলে ছাতিটো ওলাই দিলে